নমস্কাৰ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো মোৰ টপাৰ বিএবি ইউটিউব চেনেল চাই থকাৰ বাবে মৰমৰ ছাত্ৰ-ছাত্ৰীসকল সম্পূৰ্ণ নতুন এটা ভিডিঅ' লৈ তোমালোকৰ মাজত উপস্থিত হৈছোঁ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল যিহেতু অহাকালি 15 তাৰিখ আৰু অহাকালি ৰিজাল্ট ঘোষণাৰ দিন বুলি ইয়াতে ঘোষণা কৰা হৈছে মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ স্ক্ৰীণখনত এটা ইণ্টাৰফেচ দেখুওৱা হৈছে আৰু তোমালোকৰ ৰিজাল্ট কেনেকৈ চাব পাৰিবা এইটো ভিডিঅ'টোৰ যোগেদি তোমালোকক জনোৱা হ'ব আৰু অহাকালি যে 15 তাৰিখত ৰিজাল্ট ঘোষণা হ'ব নে তোমালোকে অতি শীঘ্ৰেই গম পাই যাবা মৰমৰ ছাত্ৰ-ছাত্ৰীসকল প্ৰথমে ভিডিঅ'টোৰ কণ্টেণ্টলৈ আগবাঢ়িছোঁ ভিডিঅ'টোৰ মাজেৰে তোমালোকক দেখাই দিয়া হ'ব যে এছেক অফিচিয়েল ৱেবছাইটত তোমালোকে ৰিজাল্ট কেনেকৈ চাবা আৰু এছেক বৰ্ডৰ অফিচিয়েল ৱেবছাইটত result.in result শিক্ষা এইবিলাক ৱেবছাইটত তোমালোকে ভিজিট কৰি প্ৰথমে এনেকুৱা এটা ইণ্টাৰফেচ পাবা ইয়াত চোৱা আছাম হাই ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল এছেক ইয়াত তোমালোকক দেখুওৱা হৈ আছে যে এইচএস ফাইনেল এক্সামিনেশ্যন আৰ্টছ ছায়েন্স কমাৰ্চ তিনিটা ষ্ট্ৰীমৰ ৰিজাল্টৰ ইয়াত এইটো ৱেবছাইটৰ যোগেদি তোমালোকে চাব পাৰিবা প্ৰথমতে তোমালোকৰ ৰোল নাম্বাৰ যিটো এইটো পেষ্ট কৰিবা এইটো পেষ্ট কৰি তোমালোকৰ ৰিজাল্ট চাব পাৰিবা তাত কেপচা কোড যদি বহুৱাব লাগে তোমালোকে কেপচা কোড বহাই তোমালোকে ৰিজাল্ট চাব পাৰিবা তো প্ৰথমে তোমাক ইয়াত কেইটামান ইনষ্ট্ৰাকশ্যন দেখুওৱা হৈ আছে আৰ্টছ ছায়েন্স কমাৰ্চ ভকেশ্যনেল ইজ এক্সপেক্টেড টু ৰিলিজ বাই 15 May 2023 Once the results are declared, you can visit results.nic.in. এইটো ৱেবছাইটত ভিজিট কৰি তোমালোকে ৰিজাল্টসমূহ চাব পাৰিবা মৰমৰ ছাত্ৰ-ছাত্ৰীসকল ইতিমধ্যে যিহেতু 15 মে'ত ঘোষণা হ'ব ৰিজাল্ট কিন্তু এতিয়ালৈকে চৰকাৰৰ ফালৰ পৰা বা শিক্ষা বিভাগৰ ফালৰ পৰা নটিচ জাৰি কৰা নাই টুইট কৰা নাই কিন্তু ইয়াত অফিচিয়েল ৱেবছাইটত যদিও তোমালোকৰ এনেকুৱা নটিচ অহা নাই অতি শীঘ্ৰে তোমালোকৰ ৰিজাল্টৰ ইনফৰ্মেশ্যন পাই যাবা